অসমৰ পৰিস্থিতি কি ভয়ানক হৈ পৰিছে, তাৰ উদাহৰণটো হ'ল মঙলদৈৰ অস্ত্ৰ প্ৰশিক্ষণৰ ঘটনা। ইমান দিন আমি অসমৰ মুখ্যমন্ত্ৰীৰ মুখত মাদ্ৰাছাত অস্ত্ৰ প্ৰশিক্ষণ লোৱাৰ কথা শুনি আছিলোঁ। তেওঁলোকে কৈ আছিলে, চৰকাৰী পক্ষই প্ৰচাৰ কৰি আছিলে যে মছজিদত অস্ত্ৰ প্ৰশিক্ষণ লৈ আছে, মুছলমান মৌলবাদীবিলাকে অস্ত্ৰ প্ৰশিক্ষণ লৈ থাকে বুলি কয়। কিন্তু এতিয়া হিন্দু মৌলবাদীবিলাকে কেনেকৈ বিদ্যালয় গৃহত, বিদ্যালয়ৰ কেম্পাছৰ ভিতৰত অপেনলি অস্ত্ৰ প্ৰশিক্ষণ লৈ আছে, এই কথাটো মঙলদৈ ঘটনাই অতি স্পষ্টকৈ আমাক আঙুলি টুৱাই দেখুৱাই দিলে। এইটো হ'ল অসমৰ ভয়াৱহ ভৱিষ্যতৰ এইটো এটা ইংগিত বা অশনি সংকেত। এটা কেনেকৈ চৰকাৰৰ পৃষ্ঠপোষকতাত এই মৌলবাদীবিলাকে কেনেকৈ আজি অস্ত্ৰ প্ৰশিক্ষণ ল'ব পৰা পৰিস্থিতিৰ সৃষ্টি হৈছে, আজিৰ এই মঙলদৈ ঘটনাটোৱে এইটোকে প্ৰমাণ কৰা আমি দেখিবলৈ পাইছোঁ। আমি সেইকাৰণে অতি স্পষ্টভাৱে জনাব খুজিছোঁ যে মঙলদৈত যি ঘটনা ঘটিছে তাৰ কাৰণে অনতিবিলম্বে যিসকল প্ৰশিক্ষাৰ্থী অস্ত্ৰ প্ৰশিক্ষণ, আমাৰ আমি শুনিছোঁ যে অতি স্পষ্টকৈ তেওঁলোকে কৈছে যে তেওঁলোকে পিষ্টলৰ প্ৰশিক্ষণ লৈছে, তেওঁলোকে বন্দুকৰ প্ৰশিক্ষণ লৈছে। বিদ্যালয়ত, হিন্দুত্ববাদী বিদ্যালয়ত, আৰ এছ এছৰ বিদ্যালয়ত, মহৰ্ষি বিদ্যা মন্দিৰৰ ভিতৰত এই ধৰণৰ ঘটনা সংঘটিত হৈছে। তাৰমানে চৰকাৰৰ এই ঘটনাটোৱে পথৰ পৰা, চৰকাৰে যিহেতু কৈ থাকে যে মুছলমান মৌলবাদীবিলাকে অস্ত্ৰ শস্ত্ৰ প্ৰশিক্ষণ লৈ আছে, তাৰমানে হিন্দু মৌলবাদীবিলাকেও এতিয়া অস্ত্ৰ শস্ত্ৰ প্ৰশিক্ষণ লৈ আছে, তাৰমানে দুটা মৌলবাদী গোটক চৰকাৰে প্ৰত্যক্ষ বা পৰোক্ষভাৱে আচলতে তেওঁলোকে পৃষ্ঠপোষকতা কৰি আছে নেকি? মণিপুৰৰ নিচিনা ঘটনা সংঘটিত কৰিবৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে নেকি? মণিপুৰৰ নিচিনা দুটা জাতিৰ মাজত, দুটা ধৰ্মৰ মাজত এনেকৈ সংঘৰ্ষ লগাবৰ কাৰণে চৰকাৰে ইচ্ছাকৃতভাৱে এনেকৈ হিন্দুত্ববাদী মৌলবাদী শক্তিবিলাকক এনেকৈ অস্ত্ৰ প্ৰশিক্ষণ দিয়াই আছে নেকি? এই প্ৰশ্নটো অত্যন্ত প্ৰাসংগিক হৈ উঠিছে। একাংশ হিন্দুত্ববাদী মৌলবাদী শক্তিক এনেকৈ চৰকাৰৰ পৃষ্ঠপোষকতাত বিদ্যালয়ৰ চৌহদৰ ভিতৰত এনেকৈ অস্ত্ৰ প্ৰশিক্ষণ, তাকো বন্দুক আৰু বাৰুদৰ, তাকো পিষ্টল আৰু বন্দুকৰ প্ৰশিক্ষণ ল'বলৈ অনুমতি প্ৰদান কৰা কৈছে। তেতিয়া সুধিছে, তেতিয়া এছ পিয়ে কৈছে যে তেওঁ সেই সম্পৰ্কে অৱগত নহয়। তাৰমানে এছ পিৰ অনুমতি সাপেক্ষে, এছ পিৰ মৌন সন্মতি সাপেক্ষে, পুলিচৰ মৌন অনুমতি সাপেক্ষে এই ঘটনা সংঘটিত কৰা কৈছে। এই দাবী উত্থাপন কৰিছোঁ যে অতি সোনকালে অসমৰ গৃহমন্ত্ৰী তথা মুখ্যমন্ত্ৰীয়ে ডিজিপি আৰু এছ পিৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, এক নম্বৰ। দুই নম্বৰ, যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা কৰিব লাগে, যিসকলে প্ৰশিক্ষণ দিছে তেওঁলোকক চিৰকালৰ কাৰণে বন্দিত্ব কৰা, জেললৈ পঠিয়াই দিয়াৰ ব্যৱস্থা। মৌলবাদী বিদ্যালয়ত এই অস্ত্ৰ প্ৰশিক্ষণ দিয়া কৈছে, সেই বিদ্যালয়ক নিষিদ্ধ কৰাৰ, সেই বিদ্যালয় বন্ধ কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই আইনী ঘোষণা কৰা নহয় তেতিয়াহ'লে বুজিবলৈ বাকী নাথাকিব যে হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰখনে আৰ এছ এছ আৰু বিজেপিৰ নিৰ্দেশ মতে এনেকৈ অস্ত্ৰ প্ৰশিক্ষণ দিয়াইছে, আৰু এই অস্ত্ৰ প্ৰশিক্ষণ দিয়া সন্ত্ৰাসবাদীবিলাকৰ জৰিয়তে অসমত ভয়ানকভাৱে সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে পন্দী কৰা হৈছে।